বেনার বনাইছে মানে মই বহুত এক্সাইটেড হৈ আছো দোস্ত দ্বীপ জ্যোতি দাহতেও আহিব দোস্ত আৰু ময়ো যাম ময়ো যাম দোস্ত বলক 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 দোস্ত বলক হে দোস্ত এতিয়া আমি গাড়ীত উঠি গলো আমাৰ খুৰাৰ লগত গৈছো গুৱাহাটীলৈ গাড়ীত উঠি ললো যাওঁ বলক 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 দোস্ত দোস্ত মানে ফাংচনত আহি পাই গলো এতিয়া আমাক চাহ খাব দিলে দোস্ত এতিয়া খাওঁ দিয়ক দোস্ত হে দোস্ত মানে মই দ্বীপজ্যোতি দা আৰু বাহঁতক লগ পালো লগ পাই বহুত ভাল লাগিল দোস্ত হাই হাই আৰু মজা দোস্ত ময়ো নাচিছিলোঁ আৰু সকলোৱে মোক দেখি সকলোৱে নানা নাচিব আহি গৈছিল দোস্ত আৰু মই যেতিয়া নাচিছিলোঁ ষ্টেজখন ভাঙো ভাঙো হৈ গৈছিল দোস্ত আৰু ইমান ভাল লাগিছে মনটো আপোনালোকে মোক এনেকৈ মৰম দি থাকিব ধন্যবাদ
Like, good, share, and subscribe. Bye bye, the store.